ৰূপা সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগো ফ্লোৰ পেইণ্ট সকলো হহে বছৰ বছৰ চলে ফিউচাৰ কুকৱেৰ নিউট্ৰেলা সয়া কাৰণ লাইফৰ ডিমাণ্ড হল বেছি টু ইন ওৱান ফিভেল সোপ সাললৈ চাছে পুষ্টি আইডিয়া মাই আইডিয়া এপ টু ডাউনলোড নাও গিভ এ মিছ কল টু 5600 ভিডিঅ'কন ডি টু এইচ আনন্দৰ সাতি আৰু আগবঢ়োৱা হৈছে হিৰো টু এট ইণ্ডিয়াৰ নতুন আশা আৰু এয়াৰচেলে দিছে আনলিমিটেড ইণ্টাৰনেট অনলি ফৰ আৰে সকলোৱে কোৱা অ'কে আৰু কুলগেট ডেন্টিষ্টৰ পৰামৰ্শ দিয়া নম্বৰ ওৱান ব্ৰেণ্ড তন্তুটা কৰবাত ফুৰিয়া হৈ যা কি কি হ'ল ইমান ভয় খাবলগীয়া কি হ'ল মই ভয় খাইছো নেকি তেনেহ'লে ইমান কেচি হৈছো কিয় তুমি কিবো কথা কৈ থাকা বেবছ কাম অন সুৰজিত সুৰজিতৰ যোগেদিয়ে মই টুকুৰা ফেমিলিৰ আপোন হৈ পৰিম হয়তো সেইকাৰণে ভগৱানে আজি সুৰজিতক মোৰ ওচৰলৈ লৈ আহিছে এই সাধাৰণ কথাটোকে বুজি নোপোৱা এজনী মানুহে মোৰ পৰা প্ৰেম আশা কৰে আৰু প্ৰেম কি যাকে তাকে মন গলি দিব পৰা বস্তু নেকি মাত নামাতা কিয় মই নবহো নাই আকৌ কোনে বাৰে বাৰে উঠি থাকিব আজি বোলে আলহীক বৰ খং কৰিলি তই নাই নাই ভয় কৰিব নালাগে আজি তোক মই একো নকওঁ তই মানে মোৰ ল'ৰাই নিজৰ স্বাৰ্থৰ কথা নাভাবি পত্নীক বেছি গুৰুত্ব দিছ এইটো কম ডাঙৰ কথানে তই ভালকৈ জানো মানুহটোৰ লগত বেয়া হোৱা মানে তোৰ এটা বৰ ডাঙৰ লষ্ট হোৱা মানে হাতলৈ অহা কাম এটা তই হেৰুৱাব লাগিব সেইটো কথা নাভাবিও তই যে পতি পত্নীৰ সম্বন্ধটো কিমান ডাঙৰ সেই কথাটো তাক বুজাই দিলি মোৰ খুব ভাল লাগিছে মানুহটোৱে তোক নহয় বেবছ ইমান সহজ কথা নহয় বুঝিছ নহয়তো সেই বুলি তই আকৌ চেষ্টা নকৰাকৈ বহি থাকিবি নেকি বহি থাকিলে আকৌ কাম কৰবা মই কাম নকৰাকৈ বহি থকাৰ কথা কোৱা নাই সলনিৰ কথা কৈছোঁ কিছুমানে কয় আকৌ বেছিকৈ সলনি হৈ থকাটো ভাল কথা নহয় আচল বস্তুটো হেৰাই যায় হয় নেকি মই কি সলনি হোৱাৰ কথা কৈছোঁ তই কচোন এই মানুহবোৰ সলনি হোৱাৰ কথা কৈছে আকৌ কোন মানুহ এই পৃথিৱীখনৰ মানুহবোৰ আৰে এই পৃথিৱীখনৰ মানুহবিলাকক সলনি কৰাৰ মোৰ শক্তি আছে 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 নিজৰ ল'ৰাটোকে সলনি কৰিব নোৱাৰা মানুহটোৱে এই গোটেই পৃথিৱীখন সলনি কৰিব পাৰে ঘৰত যি কৰে কৰিব ইয়াত এইটো মানুহ পাইছে দেখা নাই লাজ পাইছো লাজৰ কথা নহয় দুখ পাইছো পাইছে নে পাইছো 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 এই মই কোৱা কথাখিনি যদি বুজিয়ে পোৱা নাই তেতিয়াহ'লে এনেকে শলাগি আছিলি কিয় মই কিবা বুজি পোৱা নাই বুলি জানিছিলো নেকি কাণ ফৰফৰাই গ'ল ভাবাই নাই এইবাৰ চিঙিয়ে পেলাম কথাবোৰ বুজি পোৱাকৈ নক'ব বুজি নাপালে আকৌ মোৰহে কাণ ফুৱাব কি কৈছা একো কোৱা নাই ভাবিছিলো অপল ৰূপৰ কথা কোৱাৰ কাৰণে তাৰ গাত ধৰিলে মোৰ আকৌ কি গাত ধৰিব এইবোৰ ৰূপক কথা কোৱা নাই অ' বাবাৰ কথা কৈছিলো অ' তাৰ বোলে বেলেগৰ কথা ক'লে যেনেকৈ গাত ধৰে অপল ৰূপৰ কথা ক'লেও তেনেকৈ গাত ধৰে তেনেকৈ হ'লেতো নহ'ব হ'ব জানো না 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 নহ'ব বুজি কৈছ নে নুবুজাকৈ কৈছ বুজিয়ে কৈছো দাদাই বৌক মোৰ নিচিনা বুলি ভাবিলে কেনেকৈ হ'ব নিজৰ মানুহজনীৰ প্ৰতি চবৰে বেলেগ এটা মৰম বেলেগ এটা হেঁপাহ থাকে দাদাইও বৌক এতিয়াহে জেগালৈ আহিছ সেইকাৰণে এটা কথা ভাবিছো বুজিছ বাবাই অপৰূপক বিশেষভাৱে ভাবিব লাগিব মানে আমি ভবাব লাগিব সেইকাৰণে মই ভাবিছোঁ আমি 10 দিনমানৰ কাৰণে কলিকতালৈ যাওঁগৈ ব'ল কলিকতালৈ ময়ো যাব লাগিব
মই কি অকলে যাম নেকি? কলিকতালৈ ময়ে যাব লাগিব দশ দিনৰ কাৰণে। কলিকতালৈ গ'লেনো কি হ'ব, এডালে দাঙি ফুৰিব লাগিব। মই কিন্তু ক'তো যাবলৈ নাই দেই, নিজেই কিবা এটা ভাবিলেই নহব নহয়। আপোনাৰ যদি যাবলৈ মন নাই তেতিয়াহ'লে দেউতাক কৈ দিব। সেইটো কথা মই তোমাক ক'বলৈ কৈছো। আপোনাৰ মনৰ কথা মই কিয় ক'ম? তাৰমানে ফুৰিবলৈ যোৱাৰ তোমাৰো মন এটা আছে? আছেনে নাই মই ভাবি চোৱা নাই। ক'ব খোজা কথাটো হ'ল, হেল্ল' মৰ্ণিং, উঠিলা? অঁ গুড মৰ্ণিং, সেই জাষ্ট উঠিলোঁ। ঘৰটো ঠিক হ'ল নেকি? নাই। আপুনি ক'ৰবাত পাইছে নেকি? ঠিক পাইছোঁ বুলি ক'ব নোৱাৰি, খবৰ এটাহে পাইছোঁ। ক'ত? জি এছ ৰোডত। তুমি যদি ভাবা চাহ আহিব পাৰা। চিয়'ৰ, প্ৰপাৰ এড্ৰেছটো আপুনি জানেতো। তেনেহ'লে অফিচত যোৱাৰ আগতে চাই আহিম। আপুনিও লগত গ'লে ভাল হয় যদি আপোনাৰ একো অসুবিধা নাই। ঠিক আছে, যাম দিয়া। থেংক ইউ, মই আপোনাক ফোন কৰিম দিয়ক। ঠিক আছে দিয়া, থৈছোঁ। অ'কে, ঠিক আছে। নিজে জ্বলে যাই যাওক, মোক বাৰু কিয় টানিছে? কৰবাত যাব? তাকো এদিন দুদিনৰ কাৰণে নহয়, এসপ্তাহ দহ দিনৰ কাৰণে। কলৈ যাব? কলিকতালৈ। তোমাকো লৈ যাম বুলি কৈছে নেকি? এইখিনি সময়ত যদি মই গৈ কলিকতাত সোমাই থাকোগৈ মোৰ কেচটো কি হ'ব কওকচোন? আগতে অকলে কলেই যায়, এইবাৰ আকৌ বোলে মই নগ'লে নহ'ব। হে, ধেমালি কৰিছে চাগে? নাই কৰা, ধেমালি কৰিলে মোৰ কাপোৰ কানি ৰেডি হৈ আছে নেকি বুলি সোধে নেকি? ৰ'বাচোন ৰ'বা, তুমি ইমানকৈ চিন্তা কৰিব নালাগে, তেওঁ তোমাৰ কথাটো জনাই নাই নহয়। মই কিবা এটা কৰিব লাগিব। কৰিব নাই? তেনেহ'লে এতিয়াই কওকগৈ, যাওক। কওক মানে এতিয়াই কওকগৈ, যাওক যাওক। আৰে কম বুলি কৈছো নহয়, তেওঁ কিবা এতিয়াই যাব নেকি? আজিয়ে যাম বুলি কৈছে। আজি আধা ৰাস্তাতে মোক এৰি অহাৰ মজা দেখুৱাম তোক। কি কেনে গল, নে কি অহাই নাই? বিনৰ কথা কৈছে নেকি? আহিলে ই মানে ধুৰন্ধৰ হৈ গৈছে দিনক দিনে, বুজিছানে? একেলগে আহি আছিলো, বুজিছানে? চিনাকি মানুহ এজন দেখি মাত এষাৰ লগাবলৈ গ'লো, সি মানুহটো নাই। এতিয়া বদমাছে সি পলাই ফুৰিছে, আহ ওলাই আছে, আজি তাৰ পিঠি ফালি। দেউতা, সি এনেই ভয় খাই আছে, আৰু ভয় নোখোৱাব নেকি? ভয় খাইছে কি? মোলৈ ভয় খাইছে?
ভয় খালে সি এনেকে মোক অকলে এৰি থৈ মনে মনে গুচি আহে নেকি ভয় খোৱা দেখুৱাইছে কি কাম ওলাল তাৰ তাৰ এনেকুৱা কি কাম ওলাল কোৱাচোন তুমি ভাগ লাগিছে দুপুজ কাঢ়িলে তাৰ ভাগৰ লাগে এনেকে পলাই আহিবলৈ হলে তাৰ ভাগৰ নালাগে ইয়াক ইয়াক আজি ভালকে কাণ চেপা এটা নিদিলে মোৰ আজি শান্তি নাই এতিয়া ওলাই নাহে কিয় ভিতৰতে সোমাই থাকি তই সাৰিব পাৰিম বুলি ভাবিছা নেকি বদমাছ নহয় আচলতে দেউতা সি মোক কিবা দৰকাৰী কথা এটা ক'বলৈহে তেনেকৈ গুচি আহিছিল নাই নাই একো দৰকাৰী কথা নালাই এই কলিকতালৈ যোৱাৰ নাম শুনি তাৰ গাত গোসাঁই নেকিয়া হৈছে আৰু সেই কথাটোকে তোমাক ক'বৰ কাৰণে সি একেবাৰে নেগু দাঙি দৌৰি দৌৰি তোমাৰ ওচৰলৈ আহিছে ই ই আকৌ ইপিনে যি লেভেল মই হেনো তাক অদৰকাৰী কামত টানি ফুৰো বদমাছ বদমাছ হৈ গৈছে তিনি দিন নেকি দেউতা শুনকচোন ৰ'ব আৰু আগতে মই টিকট দুটা কনফাৰ্ম কৰি লওঁ তাৰপিছত তোমাৰ কথা শুনিম অদলি কোৱা কিবা চিন্তা কৰিলানে গুড যদি ক'বলৈ অসুবিধা নহয় কি ভাবিলা জানিব পাৰোনে হয় নট তুমি নুসুধিলেও মই তোমাক ক'লোহেঁতেন অ'কে ক'ব নোৱাৰো দেখোন সুবিধাবোৰ চোন নিজে নিজে মোৰ ওচৰলৈ আহিব ধৰিছে ইজিত কেনেকৈ সুৰজিত যাক তুমি অভাৰ এম্বিশ্যন থকা মানুহ বুলি ক'ব পাৰা সেই সুৰজিতৰ যোগেদিয়ে আমি দৌৰাহঁতৰ কাষ চপাৰ সুবিধা আহি গৈছে অনুজ বিৰাট এক্সাইটেড হৈ গৈছো তুমি কথাবিলাক ক্লিয়াৰলি কোৱা না প্ৰথমতে তুমি জানি ল'ব লাগিব সুৰজিত কোন ইয়েছ